এই মুহূৰ্তত আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া অৰবিটত থকা লেণ্ডাৰ আৰু এই লেণ্ডাৰ লাহে লাহে চন্দ্ৰপৃষ্ঠলৈ নামি আহিব কিন্তু এই চন্দ্ৰপৃষ্ঠলৈ নামি অহা প্ৰক্ৰিয়াটো যথেষ্ট জটিল 30 কিলোমিটাৰৰ পৰা ছফ্ট লেণ্ডিং প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আচলতে লাহে লাহে যিটো চন্দ্ৰপৃষ্ঠলৈ নামি অহা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো জটিল আৰু সেয়া চন্দ্ৰপৃষ্ঠৰ ওপৰত 30 কিলোমিটাৰৰ পৰা সেই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব যি মুহূৰ্তত তললৈ নামি আহিব লেণ্ডাৰ যেতিয়া লাহে লাহে তললৈ নামি আহিব তেতিয়া ইয়াৰ গতিবেগ কিমান হ'ব সেয়াও নিৰ্ধাৰণ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে সেই মুহূৰ্তত ইয়াৰ গতিবেগ থাকিব 1.68 কিলোমিটাৰ প্ৰতি ছেকেণ্ডত অৰ্থাৎ যেতিয়া এই লেণ্ডাৰ চন্দ্ৰপৃষ্ঠলৈ নামি আহিব তেতিয়া প্ৰতি ছেকেণ্ডত 1.68 কিলোমিটাৰ হ'ব পাৰ ছেকেণ্ড গতিবেগ আৰু সেই গতিবেগ যথেষ্ট বেছি গতিবেগ এই গতিবেগত তললৈ নামি আহিব কিন্তু এই গতিবেগত যদি তললৈ নামি আহে তেন্তে লেণ্ডাৰৰ বিপদ আহিব পাৰে তাৰ কাৰণে এটা বিশেষ প্ৰক্ৰিয়া সাজু কৰা হৈছে সেই প্ৰক্ৰিয়াটো আমি আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ কাৰণ আমি জানো যে চন্দ্ৰৰো মধ্যাকৰ্ষণ শক্তি থাকে সেই মধ্যাকৰ্ষণ শক্তি আচলতে লেণ্ডাৰক তললৈ খুব জোৰেৰে টানি আনিব আকৰ্ষণ কৰিব যেতিয়া অৰবিটৰ পৰা ওলাই যাব তেতিয়া চন্দ্ৰপৃষ্ঠই এই লেণ্ডাৰক নিজৰ ফালে আকৰ্ষণ কৰিব আৰু তীব্ৰ গতিত লেণ্ডাৰ তললৈ নামি আহিব আৰু সেইদৰে যদি আহি থাকে তেন্তে চন্দ্ৰপৃষ্ঠত আহি খুব জোৰেৰে লেণ্ডাৰ পৰিব আৰু লেণ্ডাৰ হয়তো চূৰ্ণ বিচূৰ্ণ হৈ যাব বা ভাগি যাব তাৰ বাবে লেণ্ডিঙৰ সময়ত ইয়াৰ গতিবেগ আচলতে শূন্য কৰিব লাগিব আৰু এইটো আটাইতকৈ জটিল প্ৰক্ৰিয়া বুলি ইতিমধ্যে বিজ্ঞানীসকলে কৈছে লেণ্ডিঙৰ সময়ত যি মুহূৰ্তত চন্দ্ৰপৃষ্ঠত আহি নামিব সেই সময়ত এই লেণ্ডাৰৰ গতিবেগটো আচলতে জিৰ' হ'ব লাগিব জিৰ' কিলোমিটাৰ পাৰ আৱাৰ এই গতিবেগলৈ আহিব লাগিব কিন্তু সেই গতিবেগ কেনেকৈ আনিব তাৰ কাৰণে বিজ্ঞানীসকলে বিশেষ প্ৰচেষ্টা হাতত লৈছে তাৰ বাবে এই যিটো লেণ্ডাৰ আছে ইয়াত চাৰিটাকৈ বিশেষ ইঞ্জিন আচলতে ইয়াতে সংযোগ কৰা হৈছে বিশেষ চাৰিটা ইঞ্জিন সংযোগ কৰা হৈছে এই ইঞ্জিনকেইটাক আচলতে বহু ক্ষেত্ৰত এটা থ্ৰাষ্ট দিয়ে সেই ৰিভাৰ্ছ থ্ৰাষ্ট দিবলৈ চাৰিটা বিশেষ ইঞ্জিন ইয়াত প্ৰয়োগ কৰা হৈছে সেই ইঞ্জিনৰ কি কাম সেই ইঞ্জিনে ওলোটাকৈ এটা প্ৰেছাৰ দিব যাতে চন্দ্ৰই যিটো টানি আনে তাৰ ওলোটা এটা ৰিভাৰ্ছ থ্ৰাষ্ট দিব যাতে তীব্ৰ বেগত আহি চন্দ্ৰপৃষ্ঠত আহি লেণ্ডাৰ নপৰে প্ৰথম কাম কি হ'ব কেনেকৈ নামিব ইয়াৰ এটা তেওঁলোকে নিৰ্ধাৰণ কৰিছে এটা বিশেষ প্ৰক্ৰিয়া এই বিশেষ প্ৰক্ৰিয়াটো হৈছে যে 30 কিলোমিটাৰ যিটো অৰ্বিট আছে সেই অৰ্বিটৰ পৰা লাহে লাহে যেতিয়া নামি আহিব 30ৰ পৰা 7.5 কিলোমিটাৰলৈ নামি আহিব অৰ্থাৎ এই লেণ্ডাৰ আৰু চন্দ্ৰৰ মাজৰ যিটো ডিষ্টেঞ্চ সেইটো লাহে লাহে 7.5 কিলোমিটাৰ হ'ব প্ৰথম অৱস্থাত 7.5 কিলোমিটাৰ হ'ব 30 কিলোমিটাৰ পৰা লাহেকৈ নামি আহিব আৰু চন্দ্ৰ আৰু লেণ্ডাৰৰ মাজৰ ব্যৱধান তেতিয়া 7.5 কিলোমিটাৰ হ'ব কিন্তু ইয়াতে প্ৰক্ৰিয়াটো শেষ হৈ যোৱা নাই 7.5 কিলোমিটাৰৰ পৰা 6.8 কিলোমিটাৰলৈ তাক নমাই অনা হ'ব অৰ্থাৎ এই ডিষ্টেঞ্চটো লাহে লাহে কমি আহি থাকিব এতিয়া ইয়াৰ ডিষ্টেঞ্চ হ'ব 6.8 কিলোমিটাৰ আৰু তললৈ নমাব লাগিব 6.8 কিলোমিটাৰত কিন্তু এটা প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটো এটা জটিল প্ৰক্ৰিয়া আমি প্ৰথমেই কৈছিলোঁ যে চাৰিটাকৈ ইঞ্জিন ইয়াত সংযোগ কৰা হৈছে ৰিভাৰ্ছ থ্ৰাষ্ট দিয়ে জুই জ্বলিব তলত ৰিভাৰ্ছ থ্ৰাষ্ট দিব যাতে খুব জোৰেৰে তলত পৰি নাযায় যি চাৰিটা ইঞ্জিনে ৰিভাৰ্ছ থ্ৰাষ্ট দিব তাৰে দুটা ইঞ্জিন বন্ধ কৰি দিব যাতে গতিবেগটো নিয়ন্ত্ৰণত থাকে যিমান গতিবেগ বিচাৰিছে সেই গতিবেগ যাতে লাভ কৰে চন্দ্ৰযানে তাৰ বাবে দুটা ইঞ্জিন তেওঁলোকে সেই মুহূৰ্তত বন্ধ কৰি দিব দুটা ইঞ্জিন কিন্তু ৰিভাৰ্ছ থ্ৰাষ্ট হিচাপে কাম কৰিব এই দুটা ইঞ্জিনে ৰিভাৰ্ছ থ্ৰাষ্ট দিব চন্দ্ৰযানক যাতে লাহে লাহে চন্দ্ৰৰ ভূখণ্ডত অৱতৰণ কৰিব পাৰে এয়া চন্দ্ৰৰ ভূখণ্ড বুলি যদি আমি ধৰি লওঁ ই লাহে লাহে আহি চন্দ্ৰপৃষ্ঠত নামিব লাগিব আৰু দক্ষিণ মেৰু যথেষ্ট খলা বোমা থাকে ইতিমধ্যে ইছৰোৰ বিজ্ঞানীসকলে সেই কথা কৈছে এইটো জটিল প্ৰক্ৰিয়া তাৰপিছত কি হ'ব 6.8 কিলোমিটাৰৰ পৰা নামি আহিব একেবাৰে চন্দ্ৰৰ ওচৰলৈ 800 মিটাৰলৈ নামি আহিব অৰ্থাৎ চন্দ্ৰপৃষ্ঠৰ পৰা সেই মুহূৰ্তত চন্দ্ৰযানৰ মাজত ব্যৱধান যিটো থাকিব সেইটো মাত্ৰ 800 কিলোমিটাৰ অৰ্থাৎ 1 কিলোমিটাৰতকৈ কম 0.8 কিলোমিটাৰ বা 800 মিটাৰলৈ নামি আহিব এই ডিষ্টেঞ্চটো থাকিব মাত্ৰ 800 কিলোমিটাৰলৈ ই লাহে লাহে নামি আহিব ইয়াতে প্ৰক্ৰিয়াটো শেষ হৈ যোৱা নাই লাহে লাহে যিমানেই চন্দ্ৰপৃষ্ঠ ওচৰলৈ নামি আহিব সিমানেই জটিলতা বাঢ়িব খুব সূক্ষ্মভাৱে কামবিলাক কৰিব লাগিব প্ৰতি মুহূৰ্তত
সচেতন হৈ থাকিব লাগিব প্ৰতি মুহূৰ্তৰ ক্ৰিয়া প্ৰতিক্ৰিয়া থাকিব সকলো ইছৰই মনিটৰ কৰিব 800 মিটাৰ দূৰত্বত লেণ্ডাৰৰ গতিবেগ শূন্য হ'বই লাগিব যেতিয়া 800 মিটাৰ পাই যাব চন্দ্ৰপৃষ্ঠৰ পৰা দূৰত্ব যেতিয়া মাত্ৰ 800 মিটাৰ থাকিব সেই মুহূৰ্তত লেণ্ডাৰৰ গতিবেগ শূন্য হ'ব লাগিব তাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে 800 মিটাৰ পৰা লাহে লাহে লেণ্ডাৰ আহি একেবাৰে চন্দ্ৰৰ ভূপৃষ্ঠ পাওঁ পাওঁ হ'ব আৰু তেতিয়া চন্দ্ৰ আৰু ভূপৃষ্ঠৰ মাজৰ যিটো ব্যৱধান সেই ব্যৱধান হ'ব মাত্ৰ 150 মিটাৰ 150 মিটাৰ এই ডিষ্টেঞ্চ একেবাৰে চন্দ্ৰৰ ভূপৃষ্ঠ চুঁ চুঁ হ'ব আৰু এই মুহূৰ্তত আটাইতকৈ সচেতন হ'ব লাগে কাৰণ 150 মিটাৰ ওপৰৰ পৰাও যদি কেনেবাকৈ চন্দ্ৰপৃষ্ঠত জোৰেৰে আহি পৰে তেন্তে লেণ্ডাৰ নষ্ট হ'ব পাৰে এই প্ৰক্ৰিয়াটোক ভাৰ্টিকেল ডিচেণ্ট বুলি কোৱা হয় আচলতে যিটো নামি আহে এই প্ৰক্ৰিয়াটোক ভাৰ্টিকেল ডিচেণ্ট বুলি কোৱা হয় ইয়াৰ আগতে সি অৰ্বিটত ঘূৰি আছিলে কক্ষপথত ঘূৰি আছিলে কিন্তু যিটো চন্দ্ৰপৃষ্ঠলৈ লাহে লাহে নামি নমাই অনা হৈছে এই গোটেই প্ৰক্ৰিয়াটোক কোৱা হয় ভাৰ্টিকেল ডিচেণ্ট 150 মিটাৰ ওপৰৰ চন্দ্ৰপৃষ্ঠৰ ভূখণ্ডৰ আহি চন্দ্ৰযানে তাত গতিবেগ শূন্য হৈ পৰিব তেতিয়া চন্দ্ৰযান বা এই লেণ্ডাৰৰ কাম আহি পৰিব সেই লেণ্ডাৰৰ কাম কি হৈছে যে 150 মিটাৰ ওপৰৰ পৰা লেণ্ডাৰে এই সমগ্ৰ ভূখণ্ড চন্দ্ৰৰ যিটো চন্দ্ৰপৃষ্ঠ বুলি কওঁ এইটো পৰীক্ষা কৰিব ক'ত কি আছে ক'ত খলাবমা আছে ক'ত শিল আছে এইটো অৱতৰণৰ অনুকূল হয়নে নহয় সকলো পৰীক্ষা কৰিব ইয়াত কেমেৰা আছে চেন্সৰ আছে ইয়াৰ আগতে কিছুমান ডাটা সংলগ্ন কৰা আছে সেই ডাটাৰ সৈতে মিলাই চাব যে ইয়াত আচলতে অৱতৰণ কৰিব পৰা যায় নে নেযায় 150 মিটাৰ ওপৰৰ পৰা ভালদৰে মনিটৰ কৰিব লেণ্ডাৰে যে ইয়াত নামিব পৰা এতিয়া অনুকূল হয় নে নহয় যদি কিবা কাৰণত লেণ্ডিঙৰ অনুকূল নহয় তেতিয়া অৱতৰণ নকৰে যদি লেণ্ডিঙৰ অনুকূল হয় অৰ্থাৎ লেণ্ডিং কৰিব পাৰে বুলি যেতিয়া লেণ্ডাৰে সকলো পৰীক্ষা নিৰীক্ষা চাই গম পালে তেতিয়া তাত লাহে লাহে অৱতৰণ কৰিব যিটোক আটাইতকৈ জটিল প্ৰক্ৰিয়া ছফ্ট লেণ্ডিং বুলি কোৱা হয় যদি কিবা কাৰণত অনুকূল নহয় তেতিয়া কি কৰিব লেণ্ডাৰে যদি লেণ্ডাৰে 150 মিটাৰ ওপৰৰ পৰা দেখিলে 150 মিটাৰ ওপৰৰ পৰা দেখিলে যে চন্দ্ৰপৃষ্ঠত য'ত তেওঁলোক নামিব খুজিছে তাৰ প্ৰকাণ্ড প্ৰকাণ্ড শিল আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে আৰু এই লেণ্ডাৰখন নষ্ট হৈ যাব পাৰে তেতিয়া যিকোনো ডিৰেকশ্যনত হয়তো এই ডিৰেকশ্যন বা এই ডিৰেকশ্যন এক্স ৱাই জেড যিকোনো ডিৰেকশ্যনত লেণ্ডাৰে নিজে নিজে মুভমেণ্ট কৰিব বা গতি ল'ব যে এইটুকুৰা ঠাই নমাৰ বাবে উপযুক্ত নহয় আমি আন এটা প্ৰান্তলৈ যাব লাগিব সেইটো সি ডিচাইড কৰিব লেণ্ডাৰ তাতেই নিজেই ডিচাইড কৰিব যে অনুকূল হয় নে নহয় 150 মিটাৰৰ পৰা লাহে লাহে যেতিয়া গম পালে অনুকূল হয় তেতিয়া নামি আহিব আৰু সেই মুহূৰ্তত মাত্ৰ 7 মিটাৰ মাত্ৰ চন্দ্ৰপৃষ্ঠৰ পৰা মাত্ৰ 7 মিটাৰ ওপৰত অৱস্থান গ্ৰহণ কৰিব সেই মুহূৰ্তত লেণ্ডাৰে যদি সেই মুহূৰ্তত কিবা বিজুতি ঘটে বিভিন্ন ধৰণৰ বিজুতি ঘটিব পাৰে মাত্ৰ 7 মিটাৰ ডিষ্টেঞ্চ আছে যিকোনো ধৰণৰ আমাৰ সমগ্ৰ কষ্ট বছৰ বছৰ যোৱা কষ্ট হয়তো সেই মুহূৰ্তত আমাৰ শেষ হৈ যাব পাৰে যোৱাবাৰো আমি তেনে অভিজ্ঞতাৰ সন্মুখীন হৈছোঁ যদি বিজুতি ঘটে আৰু যোৱাবাৰ চন্দ্ৰযান দুইৰ লগত যিখিনি ঘটনা হৈছিল এইবাৰ যাতে নহয় তাৰ বাবে বিজুতি ঘটিলে ইয়াত এটা ইমাৰ্জেঞ্চি মোড আছে ইমাৰ্জেঞ্চি মোড অন কৰি দিয়া হ'ব এইবাৰ চন্দ্ৰযানৰ লেণ্ডাৰৰ লগত এটা ইমাৰ্জেঞ্চি মোড দিয়া হৈছে কিবা কাৰণত যদি ইছৰোৰ সৈতে কণ্টেক্ট তেওঁলোকে হেৰাই যায় যোগাযোগ হেৰাই যায় বিজ্ঞানীসকলৰ সৈতে তেতিয়া ইমাৰ্জেঞ্চি মোডটো নিজে নিজে অন হৈ যাব চন্দ্ৰযানত আৰু ইয়াৰ পিছত অট' পাইলটৰ দৰে চন্দ্ৰযানে নিজে কাম কৰিব বিজুতি ঘটিলে ইমাৰ্জেঞ্চি মোড অন কৰি দিয়া হ'ব লেণ্ডাৰে তেতিয়া নিজেই নিৰ্ণয় কৰিব তেওঁলোকে কোনো বিজ্ঞানী কথা নুশুনে ইছৰোৰ লগত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে তেতিয়া লেণ্ডাৰে নিজেই নিৰ্ণয় কৰিব যে আমি বা মই কোনটোকা স্থানত আচলতে অৱতৰণ কৰিব লাগে তেনেকুৱা এটা প্ৰযুক্তি এইবাৰ এই লেণ্ডাৰত সংলগ্ন কৰি দিয়া হৈছে দক্ষিণ মেৰু ভূপৃষ্ঠ খুব খলাবমা এই যিটো ভূপৃষ্ঠ খুব খলাবমা যথেষ্ট বোল্ডাৰ আছে শিল আছে পাহাৰৰ নিচিনা যথেষ্ট অংশ ইফাল সিফাল হ'লে লেণ্ডাৰ ধ্বংস হোৱাৰ ইয়াত চান্স আছে আৰু এই মুহূৰ্তত আহিছোঁ সেই শুভক্ষণটো যদি সকলো ঠিকে থাকে ইমাৰ্জেঞ্চি মোডো অন কৰিবলগা নহ'ল বা ইমাৰ্জেঞ্চি মোড অন কৰাৰ পিছতো এইবাৰ লেণ্ডাৰে যিটো নিজে নিজে নামিব পাৰিব এয়া চন্দ্ৰৰ পিছত অৱতৰণ কৰিব
চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিব, সফট লেণ্ডিং কৰিব চন্দ্ৰ পৃষ্ঠত। আৰু তাৰ পিছত এই এখন দুৱাৰ থাকে, এই দুৱাৰখন খোল খাই যাব আৰু তাৰ ভিতৰৰ পৰা এখন সৰু গাড়ী, এখন গাড়ী নামি আহিব আৰু এয়াই হৈছে ৰোভাৰ। আচলতে এই ৰোভাৰখন আমি চন্দ্ৰপৃষ্ঠত নমাবলৈ আমি ইমান কষ্ট কৰিছোঁ। লেণ্ডাৰৰ কাম হৈছে এই ৰোভাৰখন সুকলমে নি চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাব লাগে। এই ৰোভাৰখন মুভমেণ্ট কৰিব পাৰে, সকলো দিশত গতি কৰিব পাৰে। 14 দিন ধৰি ই চন্দ্ৰৰ পৃষ্ঠত ঘূৰিব আৰু বিভিন্ন পৰীক্ষা কৰিব। গতিকে আমি এই ৰোভাৰক সুকলমে নমাবলৈ সমগ্ৰ প্ৰক্ৰিয়াটো কৰা হৈছে, ইয়াক উৎক্ষেপণ কৰা হৈছে। এই সৰু এটা যন্ত্ৰ হয়, গোটেই ৱেইটেই যাৰ প্ৰায় 27 কেজি, তাৰ মাজৰ পৰা এখন সৰু গাড়ী নামি আহিব। সেই গাড়ীখনেই আচলতে চন্দ্ৰপৃষ্ঠ নিজে নিজে ঘূৰি থাকিব। এই গাড়ীখনকে ৰোভাৰ বুলি কোৱা হয়, প্ৰজ্ঞান নাম দিয়া হৈছে আৰু ইয়ে সমগ্ৰ অধ্যয়ন কৰিব 14 দিন থাকি।